Hello, আজি মোৰ মিনি ব্লগত আপোনালোকক স্বাগতম জনাইছো এয়া মই কলেজলৈ যাব কাৰণে আজি ৰেডি হৈছো আজি কলেজত ফ্ৰেছাস আছে আহক আপোনালোককো কিছু মুহূৰ্ত দেখাও এয়া মই কলেজত আহি পালো লগৰখিনি কানে ৰখি আছো এতিয়া লকে লগৰখিনি মই লগে পোৱা নাই হেভাবে মই অকলে ভিতৰলৈ সোমাই গলো চাওকচোন আমাৰ কলেজখন কেনেকুৱা বাৰু দেখাত এয়া কলেজতে মানে কি জানেই দেখোন ফ্ৰেছাসত এটা জোন বনাই ফটো উঠিব কাৰণে তাকে সবে ফটো সতে উঠি আছে এয়া কলেজৰে ছাত্র ছাত্রী সকলে বাৰে ৰহনিয়াৰ এটা গ্ৰুপ ডান্স কৰি আছে তাৰ পিছতে কলেজৰে এটা বিহু দল প্ৰদৰ্শন কৰিব এয়া প্ৰদৰ্শন কৰিছে বাৰে বৰণীয়া গ্ৰুপৰ পিছতে বিহু প্ৰদৰ্শন কৰি আছে তাৰ পিছতে আজি আমাৰ মুখ্য অতিথি হল খোবাখনা বা তাকে বাক চাবৰ কাৰণে সকলোৱে ৰৈ আছে এতিয়ালৈকে বা আহি পোৱা নাই তাকে আৰু অলপ ঘূৰি চুৰি আৰু ৰখি আছোঁ আৰু বাৰ কাৰণে কেতিয়া আহি পাব কেতিয়া আমি এনজয় কৰিম তাকে আহক বা আহি পাব আৰু চাই লওক এয়া বা আহি পালে বাক সম্বৰ্ধনা জনাবৰ কাৰণে সকলো যা যোগাৰ কৰি আছে এয়া বাক সম্বৰ্ধনা জনাব আহিছে এয়া গামোচা পিন্ধালে এয়া বাক জাপি দি আদৰিলে এয়া সৰু এটা উপহাৰ বাক দিলে এতিয়া বাক মাইক্ৰফোনটো আগবঢ়ালে বায়ে কিছু কথা ক'লে ভাল লগা বেয়া লগা তাকে আমি শুনি আছোঁ আৰু আপোনালোকক নুশুনাও আপোনালোকে বৰ হ'ব নালাগে ময়ে বৰ হৈ আছোঁ আৰু বায়ে ভাবি আছোঁ কেতিয়াবাই গান গাই আমি নাচিব পাওঁ তাকে একদম মানে ফুল এক্সাইটেড আছোঁ এয়া চাওক বায়ে গান গাব ষ্টাৰ্ট কৰিছে আমিও নাচিবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ আৰু লাহে লাহে এয়া আমাৰ নাচিবৰ কাৰণে ৰেডি চবে বাৰু আৰু এতিয়া নাচিব আৰু চবে পূৰা ফুল জছত নাচিব বা জানেই দেই বায়ে বৰ মৰমৰ হয় সকলোৰে সেইকাৰণে বৰ ফূৰ্তিতে চবে মানে নাচিব খুজি আছে আৰু এয়া বা আকৌ ভাষণ দি আছে বাৰ ভাষণ শেষেই হোৱা নাই শেষেই হোৱা নাই আমি একদম মানে বৰ হৈ গৈছোঁ বাৰ ভাষণ শুনি শুনি কেতিয়া যে বায়ে গান গাব গমেই নাপাওঁ আৰু এতিয়া এয়া মোৰ লগৰখিনি একদম পূৰা নাচি নাচি বাগৰি গৈছে আৰু পূৰা নাচি আছে একদম ফুল জছত ময়ো আৰু অলপ অলপ নাচিলোঁ এয়া দেখিছেই বাৰু মোৰ লগৰ কেইজনী কেনেকৈ নাচি আছে পূৰা একদম হালি জালি একদম কঁকালত একদম চাদৰখন বান্ধি এয়া বায়ে গান গাব ষ্টাৰ্ট কৰি আছে আৰু আমি পূৰা নাচি আছোঁ আৰু ফুল জছত কি কৰিব আৰু পূৰা মজা লাগিছে একদম কলেজত এয়া বহুত ভাল লাগিছে বাক দেখি আজি কিমান তাই একদম পুৰা বহুত ভাল পাইছে এয়া প্ৰগ্ৰেম খতম হ'ল এতিয়া আমি ঘৰলৈ যাবলৈ ৰেডি হৈছোঁ অলপমান কলেজখনকে ভালকৈ চাই যাওঁ আৰু এতিয়া গৈ আছোঁ ঘৰত যাব ওলাইছোঁ এয়া কলেজৰ কিছু দৃশ্য আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই